সম্প্ৰতি শিৱসাগৰ জিলাৰ চৰকাৰী চিকিৎসালয় চৰকাৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰসমূহত কেতবোৰ গুৰুত্বপূৰ্ণ তথা অতি আৱশ্যকীয় ঔষধ ভেকচিন আদি নোহোৱাৰ ফলত হাহাকাৰ কৰিবলগীয়া হৈছে ৰোগীয়ে বিশেষকৈ শিৱসাগৰ জিলাৰ অধিকাংশ প্ৰায় তথা প্ৰায়বিলাক চৰকাৰী চিকিৎসালয়তে বিগত কিছুদিনৰ পৰা নাই ৰেবিছ ভেকচিন যাৰ বাবে আচলতে হাহাকাৰ কৰিবলগীয়া হৈছে কুকুৰ মেকুৰীত এ কামোৰা যিসকল ব্যক্তি আছে তেওঁলোকে ৰেবিছ ভেকচিন বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ আদৰ্শ চি আদৰ্শ চিকিৎসালয়ত শিৱসাগৰ এই আদৰ্শ চিকিৎসালয়টো ৰেবিছ ভেকচিন নাই বিগত কিছুদিনৰ পৰা বিশেষকৈ জলাতংকৰ ৰোগ প্ৰতিৰোধৰ বাবে এই ভেকচিন দিয়া হয় কুকুৰ মেকুৰীয়ে কামুৰিলে জলাতং জলাতংকৰ ৰোগ যাতে হ'ব নোৱাৰে তাৰ বাবে নিৰ্দিষ্ট সময়ত এই ভেকচিন ল'ব লাগে আৰু চৰকাৰী চিকিৎসালয়সমূহত এই ভেকচিন বিগত বিগত সময়ছোৱাত আচলতে বিনামূলীয়াকৈ দিয়াৰ ব্যৱস্থা কৰিছিলে কিন্তু অতি পৰিতাপৰ বিষয় যে বিগত কিছুদিনৰ পৰা এই ভেকচিন শিৱসাগৰ অসামৰিক চিকিৎসালয় শিৱসাগৰ আদৰ্শ চিকিৎসালয় শিৱসাগৰৰ দা চহৰৰ দাঁতি কাষৰীয়া যিবিলাক প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ আছে ক'তো বৰ্তমান ৰেবিছ ভেকচিন নাই নাই কেতবোৰ অতি আৱশ্যকীয় ঔষধ যাৰ বাবে বিমুখ হৈ উভতি যাবলগীয়া হৈছে এইসকল আচলতে ৰোগী তথা জলাতাংকৰ ৰোগ প্ৰতিৰোধৰ বাবে তেওঁলোকে যি চেষ্টাৰে আছিলে আশাৰে আহিছিলে সেই ভেকচিন ল'বৰ বাবে সেই ভেকচিন নাপাই বৰ্তমান উভতি যাবলগীয়া হৈছে মোৰ কাষত এগৰাকী ৰোগী আছে আপুনি ক'ৰ পৰা আহিছিলে আৰু আপোনাৰ কি হৈছিলে আচলতে মানে মোৰ ছোৱালীজনীক কুকুৰে আঁচুৰিলে তাৰপিছত মই খবৰ কৰিলোঁ

এতিয়া কি কৰিছে কিনি আনিছো বেজি আকৌ বাহিৰৰ পৰা কিনি আনিছো আকৌ আপোনাৰ তেৰ তাৰিখে আছে আকৌ কিনি আনিব লাগিব যিটো বস্তু থাকিব লাগে সেইটো বস্তুৱেই নাই মই আপোনাৰ পালেঙি হয় মই ডিম'ৰ ৰাইট চাইড দেখাইছিলো তাত আপোনাৰ মানে থাকিলেও ফাৰ্ষ্ট ড'জটোহে থাকে আৰু বাকীকেইটাও ড'জ থাকে কেইটাক কিনি লগাবলৈ ডিমৰে এতিয়া তাত মই আপোনাক গোটেইকেইটা বেজি কিনি লৈছিলোঁ আৰু থাকিলেও ফাৰ্ষ্ট ড'জটোহে থাকে কেতিয়াবা প্ৰায় নাথাকে এতিয়াতো সেইটোও নাই তাত আচলতে কি ক'ব এই এইবিলাকতো চৰকাৰী চিকিৎসালয়ত থাকিব থাকিব লাগে এইটো আপোনাৰ এইটো আজি দুখীয়া মানুহৰ কাৰণে এটা চাৰিশ টকা দি এটা ইনজেকচন কিনা বহুত দিগদাৰ লগালপ ল'বই লাগে ইনজেকশ্যন গতিকে এশ মানুহত এতিয়া এতিয়া পৰ্যায়ৰ মানুহ চাৰিশ টকা নাথাকিবও পাৰে গতিকে খুব জৰুৰী এইটো স্বাস্থ্য বিভাগে খুব গুৰুত্ব সহকাৰে কথাটো ল'ব ল'ব লাগে প্ৰায় হস্পিতেলত নাই বুলিয়ে ক'ব পাৰি নাই হয় হয় প্ৰায় প্ৰায়বিলাক হস্পিটেলতে নাই গুৰুত্ব সহকাৰে ল'ব লাগে কিয়নো এই এই ধৰণৰ কিছুমান ভেকচিন তথা বেজী আছে যিবিলাক নিৰ্দিষ্ট সময়তেই ল'ব লাগে কুকুৰে কামুৰিলে বা মেকুৰে মেকুৰে কামুৰিলে জ জলাতংকৰ ৰোগ যাতে হ'ব নোৱাৰে তাৰ বাবে এই নিৰ্দিষ্ট ৰেবিছ ভেকচিনটো দিয়া হয় নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে দিয়া হয় পুনৰ কৈছোঁ নিৰ্দিষ্ট সময়তে ভেকচিনটো ল'ব লাগে অন্যথা ইয়াৰ আন কুপ্ৰভাৱ পৰিব পাৰে সেয়া যিয়েই নহওক কিন্তু চিকিৎসকেই পৰামৰ্শ আগবঢ়াই নিৰ্দিষ্ট সময়ত এই ভেকচিনটো ল'ব লাগে কিন্তু নিৰ্দিষ্ট সময়ত ল'বলৈ এই ভেকচিন চৰকাৰী চিকিৎসা প্ৰতিষ্ঠানসমূহক ক'তোৱেই এই বৰ্তমান উপলব্ধ নহয় আনকি কেতিয়া এই ভেকচিন উপলব্ধ হ'ব তাৰো কোনো নিশ্চয়তা নাই যাৰ বাবে ৰোগীসকলে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব এই ভেকচিন কেতিয়া উপলব্ধ হ'ব বা আন যিবিলাক অত্যাৱশ্যকীয় ঔষধৰ নাটনি হৈ আছে সেয়া কেতিয়া দূৰীকৰণ হ'ব তাক লৈ বৰ্তমান প্ৰশ্ন উত্থাপন কৰিছে সৰ্বসাধাৰণ নাগৰিক তথা ৰোগীসকলে